Hey guys, welcome back to my YouTube channel. Today, we are in Sangmai. Purabo ganen loi le. Pitu gude to Sangmai follow pa. Today, we are Sangmai. Mane notun gari ekhon lole. Sangmai follow pa. Sab tail se ladi kore Sangmai follow pa. Today, we are going to Athkheliya Namghar. So, what is the price of the price? The price of the price is 100 kilometers. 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 The Finally, I'm here at Athkheliya Namghar. So, there is a price of 40 kilometers. Man, Vitor, who may I say? This is parking place. Aru, it's a dress. Since school, both do not get parking or both Bhado Bidas. What's that? No, Puri Bek. Dress since school. Yeah, the TV. Every year, so what I want a Namghar to hand in. Our reason, I want to do TV in one. To TV anyone in Hyde Bolas. So, Namgolele Yate Hokologini Bostu Paisabo Saki, Sopabono, Abnazo. I mean, Luya Hilbo. Ekunai. Sort of signboard of Naza Degazan. Zoom Banditoka or Namgor Soho dot selfie Morato Niket. So, Alia Kologan a bad news. Athkheliya Namghar got selfie lobo noaribo kintu kunu ami eta vitole humai jam aru sangma bor dhuniya ge ulai mele ise duti pindi kan walise alop ma ma to pindi su bhal lagise bhal ise no to ei phale ase Athkheliya Namghar krishna Athkheliya Namghar ei khon bor git khon poibek tu jotesa thanda aru monson bo bahut bhal lagise sangma kan walise bhal lagise I am going to go to the house. আৰু আগে তাত ধূপ চাকি জ্বলাই আহো তাৰ পিছত ইয়াত হেয়া কাইব লাগিব আৰু ধূপ চাকি জ্বলোৱা স্থান হৈছে এয়া ইয়াত চলাও লাগিব আৰু তাত হেয়া কাইব যাব লাগিব তো এই ফালে আপোনালোকে চাকি জ্বলাব পাৰিব আৰু ইয়াত মানে হেয়া কাইব হি পাইব তাতো পাইব আৰু এতিয়া আমি ভিতৰলে হুমাই মেলি যাম ইয়া সব কিমান ডাঙৰ কিমান বিখাল এই বাগান আমি চাই দাও ও জায়গা বহুত ডাঙৰ আমি হেয়া কাইলো তোমাৰ নাম গৰিয়াজনক কিছুমান কথা হুদিম বুলি আছিল কিন্তু তেওঁ ব্যস্ত হৈ থকাৰ বাবে তোমাক কব নোৱাৰিলে হলিও ভিডিওটো হেকলকে চাই থাকিব তারে উছৰ মানুহ এজনীৰ সহায়ত মই কিছুমান তথ্য আপোনালোকৰ কাৰণে গোটাবলৈ চেষ্টা কৰিলোঁ তো ভিডিওটো হেকলকে চাই থাকিব লেছে পুখুৰী আৰু জতে জতে পিক এবো একো নেপেলাব এনে লিখা আছে পুখুৰীত কাগজ পলিথিন এবো নেপেলাব মাজনী চা কিমান ডাঙৰ It is a big
सब्सक्राइब किया कि नहीं ए फिर कोई सब्सक्राइब कर जल्दी कर सर्विस भैया बहुत कासो আছে বহুত কাছে আছে কি দুনিয়া আগে আছে এই যে আটখিলিয়া নামঘৰ যে ঘৰ ভাগি মানে কিয় হল আপুনি অকমান কৈ দিব নেকি আমাক মই মানে হিমান না জানো হলেও জেনিবা আগতে হে জানো হাবি আছিলে যে তাৰছত লাইলাছাই আহি আছিলে বুলি কয় দেই তাৰছত সাথে জেনিবা কুটা আছিলে এটা পৰি পলাই নি হে কুটা ভাগ ডাঙি ধৰিলে জেনিবা হে তাতে কিবা আছে বুলি কিবা মহত্ব আছে বুলি আৰু জেনিবা আটা খেল হল হৈ পলাই নি জেনিবা হে এই নামঘৰ ভাগ তৈলা তৈলত জেনিবা নেকি আৰু মানে মা পখাত উলিয়াবলৈ ধৰিলে আৰু তাৰপৰা কিবা মানুহে কিবা পালে আৰু গুণ পালে আৰু পালত আৰু যেনিবা এতিয়া সেই হ'ল আৰু বিখ্যাত নিচিনা হ'ল আৰু আমি সুধিলোঁ বাইদেউগৰাকীক তো ইমান ভালকৈ নাজানে আৰু ভিতৰত সুধিবলৈ তেওঁলোক ব্যস্ত তো ইমানখিনি আৰু হয় নাই চেষ্টা কৰিছোঁ যিমানখিনি পাৰিছোঁ খালি মানুহো কম আজি জানিবৰ কাৰণে আপোনালোকে আহিব আঠখেলীয়া নামঘৰ আছে এডোখৰ কি বুলি কয় আঠগাঁও বুলি কয় আৰু ইয়াত গোলাঘাট ডিষ্ট্ৰিক্টত পৰে আপোনালোকে কাৰোবাক সুধি মেলি আহিব পাৰিব ৰাস্তা ভাল পাব কৰিলে নাই ইয়ে কৈ দিছে কৈ দে বাকী গোটেইখিনি কথা কৈ দে সেয়া দেৰগাঁও হৈ আহিব মেইন যোৰহাটৰ মাজেদিও আহিব পাৰি কিন্তু সেইফালে ভিৰ পালে অকণমান আহি ভাল নালাগিব হাইৱে দি আহিব তো আহি খুব ভাল পাব বহুত ঠাণ্ডা পৰিৱেশ ধুনীয়া আইফোনত কেমেৰা কৰিলে কি মুখগুটি যায় নেকি দেখিবলৈ কেলা সেই ৰাস্তাটো গোলা বোকাখিনি টাইপৰ আমাৰ ৰাস্তাত দেখিছো নাই পেলপেলীয়া বোকা যে একদম গুৱাহাটীত লগ পাম।